Hello guys, পুনৰবাৰ ইলেক্ট্ৰিকেল আছাম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছো গাইছ। আজি পুনৰবাৰ এটা মজাদাৰ ভিডিঅ' লৈ আহিছো, এটা মজাদাৰ টপিক লৈ আহিছো যাতে আপোনালোকক অলপ হ'লেও হেল্প হয়। তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে ইলেক্ট্ৰিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব গাইছ। আজি দেখাইছো আপোনালোকক, যেহেতু কেইদিনমান আগত আপোনালোকক দেখাইছিলো যে 2A সুইচ আৰু 1way সুইচৰ ডিফাৰেন্সটো বা 2A সুইচ আৰু 1way সুইচটো ক'ত ইউজ কৰা হয় সেইটো আপোনালোকক দেখাইছিলো। জাষ্ট সেইটো আপোনালোকক কৈছিলো। তো আজি দেখাইছো গাইছ 2A সুইচ এটা কেনেদৰে ইউজ কৰা হয় বা 2A সুইচ এটা কেনেদৰে কানেকশ্যন কৰা হয়। মইতো কৈছিলো যে আপোনালোকক ইয়াৰ আগৰ ভিডিঅ'টোত যে চিৰিত ইউজ কৰা হয় বা ৰুমৰ ভিতৰৰ পৰা আন এটা ৰুমৰ কণ্ট্ৰল কৰিবৰ কাৰণে এই বস্তুটো ইউজ কৰা যায়। তো এই 2A সুইচটো কেনেদৰে কানেকশ্যন কৰা হয় সেই কানেকশ্যনটো আপোনালোকক ইউজ কৰি মানে প্ৰেক্টিকেল কৰি আপোনালোকক ধুনীয়াকৈ দেখাই আছো কেনেদৰে এইটো ইউজ কৰিব পাৰি। তো তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব লাগিব। তেতিয়াহ'লে আহক ফাৰ্ষ্ট আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লেটছ বিগিন। তো গাইছ ইয়াৰ কাৰণে লাগিব আমাক এটা হোল্ডাৰ লাগিব। এটা নৰ্মেল হোল্ডাৰ নাই বাৰু, মোৰ এইটো এংগুল হোল্ডাৰ এটা আছে। ইয়াৰ কাৰণে লাগিব আমাক হোল্ডাৰ এটা লাগিব, লগতে তাঁৰ অলপ লাগিব, ৱেৰ অলপ লাগিব, লগতে এটা বাল্ব লাগিব, যিহেতু হোল্ডাৰটো বাল্বটো ফিটিং কৰিব লাগিব। লগত আছে আমাৰ প্লাছ আৰু টেষ্টাৰ এডাল আছে, লগত আমাৰ দুটা 2A চুইচ আছে। যিহেতু দুটা 2A চুইচ কেনেদৰে কণ্ট্ৰল কৰা হয় মানে সেই বস্তুটো আপোনালোকক দেখাম। তো তাৰ কাৰণে আমাক দুটা 2A চুইচ ধুনীয়াকৈ লৈ লৈছোঁ। লগতে গাইছ এই কানেকশ্যনটো কৰাৰ আগতে প্ৰেক্টিকেলটো কৰাৰ আগতে আপোনালোকক ধুনীয়াকৈ প্ৰথমতে মই ড্ৰয়িঙৰ সহায়ত আপোনালোকক দেখাই দিওঁ মানে কেনেদৰে বস্তুটো কানেকশ্যন কৰা হয়। ড্ৰয়িঙত চাই আপোনালোকে বস্তুটো গম পাব। তো পোনপ্ৰথমে মই দুটা চুইচ বনাই লৈছোঁ। এই দুটা চুইচ এই চুইচ দুটা মই ধুনীয়াকৈ ইয়াতে বনাই লৈছোঁ। প'জ এইটো এটা চুইচ আৰু এইটো এটা চুইচ। যিহেতু 2A চুইচত মানে তিনিটা টাৰ্মিনেল থাকে, আপোনালোকে দেখিব পাইছে 1way চুইচত মানে ইয়াত এই যিটো টাৰ্মিনেল হয়, এই যিটো পইণ্ট হয়, এইটো দুটা থাকে। বাট 2A চুইচত এইটো তিনিটা ফুটা থাকে, মানে তিনিটা কানেকশ্যন কৰিব পৰা তিনিটা ঠাই থাকে। তো মই চুইচ দুটা বনাই ল'লোঁ। বনাই এটা আমাক লাগিল হোল্ডাৰ মানে এটা বাল্ব লাগিল, এই বাল্বটো লাগিল। তো ছাপ'জ এইটো হৈছে আমাৰ বাল্ব। এনেই আপোনালোকক বুজিবৰ কাৰণে মই চিম্পুলকৈ বনাইছোঁ বাৰু। এইটো হৈছে বাল্ব। তো গাইছ এই দুটা চুইচ আমি যদি কানেক্ট কৰোঁ, এইটো চিধা মানে যিহেতু এইটো এটা চুইচ এইটো এটা চুইচ, এই দুটা বস্তু এনেদৰে চিধা কানেক্ট কৰিব লাগিব। এই দুটা মানে এনেকুৱা আমি ৱেৰ লৈ পেলাই যিমান দূৰত থাকে চুইচটো এই দুটা এনেকৈ কানেকশ্যন কৰিব লাগিব। কানেকশ্যন কৰি নেক্সট যিটো আমাৰ মেইন ছাপ্লাই হ'ব গাইছ, ছাপ্লাইটো ইয়াত সোমাব। ছাপ্লাইটো আহি যিটো ফেজ নিউট্ৰেল আহিব ন, ছাপ'জ ইডাল আমাৰ ফেজ, ঠিক আছে, এইটো ফেজ আমাৰ এই ফেজৰ পৰা আৰু যিটো বাল্বৰ বাল্বৰ যিহেতু দুটা পইণ্ট থাকে, বাল্বৰ এটা পইণ্ট আহি আমাৰ এই যিটো চুইচ হয় এই চুইচত আহি এই মিডল পইণ্টত সোমাব। বাল্বৰ যিহেতু দুটা পইণ্ট আছে ন, তাৰে এটা পইণ্টটো ইয়াত সোমাল, আনটো পইণ্ট ধুনীয়াকৈ আমাৰ ইয়াতে যাব। এইটো নিউট্ৰেল হ'ব, এইটো ফেজ, এইটো নিউট্ৰেল। আমাৰ মেইন ছাপ্লাই সোমাব এইফালেদি। তো ইয়াৰ কাৰণে লাগিব আমাক এনেকুৱা ৱেৰ অলপ লাগিব। প্ৰথমে গাইছ আমি চুইচটো কানেকশ্যন কৰোঁ ন, ধুনীয়াকৈ ইউজ কৰিছোঁ। এডাল ৱেৰ, লগতে এডাল এৰাই ল'ম। গাইছ আপোনালোকৰ কাৰণে একদম গৰমত ফেন চেন নিদিয়াকৈ আপোনালোকৰ যাতে হেল্প হয় তাৰ কাৰণে আপোনালোকৰ কাৰণে ইমান কষ্ট কৰি ভিডিঅ' বনাইছোঁ। প্লিজ আপোনালোকে ভিডিঅ'টো চাই ধুনীয়াকৈ লাইক কৰি দিব, তেতিয়া মোৰো ভাল লাগিব। একদম ঘামি গৈছোঁ, একদম লাইটৰ ইফালে লাইট সিফালে লাইট, লগতে ফেনো চলাব পৰা নাই। যিহেতু মই এইটো কম জেগাত আপোনালোকক বুজাম ন, বস্তুটো দেখাম, তাৰ কাৰণে মই এইটো চুটি ৱেৰ লৈছোঁ। বাট এইটো আপোনালোকে যদি য'ত ইউজ কৰিব, ছাপ'জ এইটো আছে আপোনালোকৰ বাৰান্দাত আছে, এইটো আছে ভিতৰত, তো আপোনালোকৰ সেই জোখত তাঁৰটো লাগিব বাৰু। বাছ আপোনালোকৰ কানেকশ্যনটো কেনেদৰে কৰা হয় মই সেইটোহে দেখাই আছোঁ। তো এইটো এনেকৈ আছেতো, এইটো মই ইয়াতে কানেকশ্যন কৰি দিলোঁ, ইয়াতে ওপৰত কানেকশ্যন কৰি দিলোঁ, ধুনীয়াকৈ লগাই দিছোঁ। লগাই আনটো ইয়াৰে মানে ওপৰৰ পইণ্টটোত লগাই দিছোঁ। তাৰপিছত আৰু এডাল যিটো আছিল সেইটো আমি এই একদম তলৰ পইণ্টটো, ওপৰৰ আৰু তলৰ মাজৰটোত আমি বাৰু মেইন ছাপ্লাই দিম। তো পোনপ্ৰথমে আমি তলৰ পইণ্ট দুটাত আমি কানেকশ্যনটো কৰি দিছোঁ। গাইছ আপোনালোকে মনত ৰাখিব, যাতে ইলেক্ট্ৰিকেলৰ যিকোনো ধৰণৰ কামবিলাক যদি আপোনালোকে কৰিলে ইয়াৰ যিবিলাক কানেকশ্যন হয়, কানেকশ্যন দিয়াৰ টাইমত মানে এই যিবিলাক স্ক্ৰুবিলাক যে আছে, স্ক্ৰু বা যিকোনো ধৰণৰ নাট এইবিলাক আছে যে, এইবিলাক যাতে আপোনালোকে ফুল টাইট দিয়ে, যাতে আপোনালোকে লুজ এনেই মানে এনেকৈ অলপ ঘূৰাই থৈছে এনেকৈ নহয়।
এইটো বহুত ডেঞ্জাৰ হয় মানে যদি আপোনালোকে লুজ কানেকশ্যন কৰে শ্বৰ্ট চাৰ্কিট হ'ব পাৰে বা বহুত বেছি ডেঞ্জাৰ হ'ব পাৰে তাৰ কাৰণে আপোনালোকে এইবিলাক ফুল্লি টাইট দিব যেতিয়াই কাম কৰিব ইলেক্ট্ৰিকেলৰ ফুল্লি টাইট দিব তো গাইছ দেখিব পালে ধুনীয়াকৈ ওপৰে তলে ধুনীয়াকৈ কানেকশ্যন কৰি দিলোঁ তাৰপিছত নেক্সট আমাক লাগিব এডাল ছাপ'জ মেইন ছাপ্লাই আহিব এইটোত মেইন ছাপ্লাইৰ কাৰণে মই এডাল ৰাখি দিলোঁ এডাল হৈছে আমাৰ মেইন ছাপ্লাই যিটো মেইন ছাপ্লাই আহিব সেইটো মই ইয়াতে লগাই দিলোঁ মিডুলত এইটো চুইচৰ মিডুল পইণ্টৰ পৰা লৈ দিলোঁ মেইন ছাপ্লাই লৈ ল'লোঁ এইটো মেইন ছাপ্লাই আহিব ইয়াত আহিব ফেচ তাৰপিছত যিহেতু আমাক বাল্ব এটা লাগিল ন হোল্ডাৰ এটা লাগিল এইটো হোল্ডাৰটো মই কানেকশ্যন কৰিছোঁ চুইচৰ এটা চুইচত বাৰু ছাপ্লাইটো সোমাল আনটো চুইচৰ পৰা মিডুল পইণ্টৰ পৰা কানেকশ্যন কৰি দিলোঁ প্ৰথমতে ইয়াতে লগাই দিছোঁ বাৰু দি দিওঁ মই এইডাল গৈ আমাৰ হোল্ডাৰত ফিটিং হ'ব হোল্ডাৰৰ যিহেতু দুটা পইণ্ট থাকে হোল্ডাৰৰ দুটা পইণ্টৰে এটা পইণ্টত এইটো ফিটিং হৈ যাব এনেকৈ ফিটিং কৰি দিলোঁ এটা পইণ্টৰ পৰা ইয়াতে ফিটিং কৰি দিলোঁ ইয়াৰ পৰা এডাল ওলাই হোল্ডাৰটোত লাগিল বাট আৰু এডাল লাগিল ন আৰু এডাল হোল্ডাৰত লগাই দিওঁ হোল্ডাৰত ধুনীয়াকৈ এইটো লগাই মেলি ধুনীয়াকৈ ফুল টাইট দিলোঁ গাইছ ফুল টাইট দিলোঁ লগাই উঠি ইয়াৰে এটা যাব ইফালে আমাৰ নিউট্ৰেলত যাব এইটো লগতে এইটো হৈছে ফেজত যাব এইটো তো গাইছ দেখিব পাইছে ধুনীয়াকৈ কানেকশ্যনখিনি মই কৰি দিলোঁ ইয়াতে যেনেকৈ আছে সেইমতে এইটো ওপৰে এনেকৈ ইটোৰ পৰা ইটো আনটো পইণ্টত এইটো লগাই দিলোঁ তলৰটোৰ পৰা ইটো আনটো পইণ্টত লগাই দিলোঁ লগাই ধুনীয়াকৈ কানেকশ্যন কৰি দিলোঁ কৰাই যিটো এটা মেইন ফেজ সোমাব এই মিডল পইণ্টত এইটো ফেজ সোমাব এডাল তাৰ মেইন ফেজ সোমাব ইয়াত তাৰপিছত যিটো এটা আমাৰ হোল্ডাৰ লাগিল হোল্ডাৰত আমি ধুনীয়াকৈ দুডাল তাৰ কানেকশ্যন কৰি দিছোঁ কানেকশ্যন কৰি হোল্ডাৰৰ এটা পইণ্টৰ পৰা আহিব আমাৰ এই যিটো চুইচ হয় চুইচৰ মিডল পইণ্টত সোমাল যিহেতু দুটা চুইচ আছে ন মিডল পইণ্টত সোমাই যিটো আৰু আন এটা পইণ্ট আছে সেইটো আমাৰ ডাইৰেক্ট নিউট্ৰেলত যাব এইডাল তো ধুনীয়াকৈ কানেকশ্যন কৰি দিলোঁ দেখিব পাইছে গাইছ এইটো বাল্ব ফিটিং হৈ গৈছে লগতে এইটো এটা চুইচ এইটো এটা চুইচ তো এতিয়া আমি এইখন বাৰু ছাইডত ৰখাই দিওঁ এইখন বাৰু কেনেদৰে কণ্ট্ৰল কৰা হ'ব চাওক গাইছ এইটো আমি ধুনীয়াকৈ বাল্ব ফিটিং কৰি দিছোঁ ইয়াতে 2-way চুইচ দুটা ইয়াতে লাগি গৈছে তো গাইছ ধুনীয়াকৈ মই ইফালে ফেচ নিউট্ৰেল সোমাই দেখিব পাইছে গাইছ ধুনীয়াকৈ এই দুটা চুইচটো অফ পজিশ্যনত আছে আৰু এইটো অন পজিশ্যনত আছে তো দেখিব পাইছে এইটো যদি মই অন কৰি দিওঁ এইটো অন হৈ গৈছে তাৰপিছত মই এইটো চুইচত মানে এইটো অফ কৰি দিব পাৰিম আৰু যদি মই এইটো অন কৰি থোৱা আছে ইয়াত গৈ মই অফ কৰি দিব পাৰিম এইটো যদি অফ অনটো এইটো চুইচৰ পৰা হ'ব হোৱাৰ লগতে এইটো যদি অন আছে মই এইটোত যায়ো মানে অফ কৰি দিব পাৰিম বস্তুটো তো ছাপ'জ এইটো আমাৰ বাৰাণ্ডাত আছে বাৰাণ্ডাৰ ঘৰৰ আপোনাৰ যিটো ঘৰ হয় ঘৰৰ এইটো বাৰাণ্ডাত আছে আৰু এইটো আছে ভিতৰত আৰু আমি এতিয়া মানে জ্বলাব লাগে আমি ভিতৰৰ লাইটটো জ্বলাব লাগে তো ভিতৰৰ লাইটটো জ্বলাবৰ কাৰণেতো আমি দৰ্জা বাৰাণ্ডাৰ লকটো খুলি আমি সোমাই উঠি এইটো ভিতৰৰ চুইচটো দিব লাগিব তো তাৰ কাৰণে আপুনি যদি বহুত বেছি আন্ধাৰ হৈ আছে ভিতৰৰ বৰ্ডখন বা ক'ত আছে সেইটো বিচাৰোঁতে আপোনাৰ হয়তো টাইম লাগি যাব পাৰে বা আপোনাৰ কিবাকিবি হৈ যাব পাৰে তো তাৰ কাৰণে ছাপ'জ এইটো বাৰাণ্ডাত আছে আমি ইয়াৰ পৰা আমি ভিতৰৰ চুইচটো অন কৰি দিলোঁ ভিতৰৰ লাইটটো আমি অন কৰি দিলোঁ অন কৰি আমি হৈ গ'ল আমাৰ চব কাম হৈ গ'ল বেলেগ লাইটবিলাকো দিলোঁ দি পেলাই আমি ভিতৰত গৈ এইটো আমি অফ কৰি দিব পাৰিম ঠিক তেনেদৰে ছাপ'জ এইটো আছে চিৰিৰ গ্ৰাউণ্ড ফ্ল'ৰত আছে এইটো আছে ফাৰ্ষ্ট ফ্ল'ৰত তো আমি গ্ৰাউণ্ড ফ্ল'ৰত যিহেতু ফাৰ্ষ্ট ফ্ল'ৰত যাবৰ কাৰণে আন্ধাৰ হৈ আছে তো আমি তাৰ কাৰণে গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা এইটো আমি অন কৰি দিলোঁ অন কৰি যিহেতু আমি ফাৰ্ষ্ট ফ্ল'ৰ পাই গ'লোঁ ফাৰ্ষ্ট ফ্ল'ৰততো ধুনীয়াকৈ পোহৰ হৈ গ'ল তাৰপিছত আমি এইটো অফ কৰি দিব পাৰিম তাতে গৈ এইটো অফ কৰি দিব পাৰিম তো গাইছ কানেকশ্যনটো অকণমান দেখাব চেষ্টা কৰিলোঁ এনেদৰে 2-way চুইচ এটা কানেকশ্যন কৰা হয় হয়তো আপোনালোকে নিশ্চয় বুজি পালে আজি ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে অলপ হ'লেও কিবা বুজিলে বা শিকিলে তো যদি ভিডিঅ'টো চাই অলপ হ'লেও কিবা বুজিলে বা শিকিলে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ এদিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই গাইজ বাই বাই